বাপেকটো ঢুকোৱাৰ পৰা এতিয়া কিনো হ'লো জীৱনটো জানো পাই ভগৱানে মোৰ লগত কি কৈছে। এতিয়া ল'ৰাটোৱে মোৰ একমাত্ৰ সাৰথি, সি ভাল হ'লেই মোৰ জীৱনটো সুখৰ হ'ব। সেই ভগৱান ল'ৰাটোক চাবা আৰু, সোনকালে কিবা এটা কৰিব পাৰিলেই হয় আৰু। এতিয়া সি কাম বিচাৰি গৈছে, কিনো কৰিব কিনো নাই, ঘৰত একো এখন কাম নকৰে আগতে, হে কি হ'ব জানো পায়। গোটেই টকাবোৰ সিহঁতৰ লগতেই গ'ল, বেমাৰ চোৱা চিন্তা কৰোঁতেই গ'ল, এতিয়া টকা এটা নাই, কেনেকৈনো খাম কিনো হ'ব এইবোৰ ভাবি ভাবি মোৰ ৰাতি টোপনি নাই। জীৱনটো কি আছিলে কি হ'বলৈ, মানুহজনীও আগতে মদ খাই খাই মোক কম অত্যাচাৰ কৰা নাই, মদ কণীয়ে তেওঁ জীৱনটো ল'লে আৰু। মই ইমান বুজাইছিলোঁ মদ নাখাবচোন, আপুনি নাখাব, মোৰ কথা নুশুনে, মোৰ পুৰা অত্যাচাৰহে কৰে, গোটেই মাটি সম্পত্তি যিমান আছিলে গোটেই বিকিলে, অকলে ঘৰৰ ভেটিটোহে আছে, এতিয়া এনেকৈ কেনেকৈ চলিম বাৰু। ল'ৰাটোও চিন্তা হৈছে, বেচাৰটোৱেনো কিনো কৰিব, এতিয়া সৰু হৈ আছে, ইমান ডাঙৰ হোৱা নাই, হাঁহিলনে কান্দিম এতিয়া। ওচৰ চুবুৰীয়াবোৰেও সেয়া হিংসাহে কৰে, আৰু মিতিৰ কুটুমবোৰে বাৰু খবৰ লৈ থাকে, সেইদিনো কিমান দিব, হে হ'ল বুলিয়েতো ইমান দিব নোৱাৰে নহয়, দুটকা এটকা দি সহায় কৰে, তেহেঁতকো ইমান খুজিব নোৱাৰে। প্ৰভু সোনকালে কিবা এটা কৰিবা আৰু দেই, অ ভগৱান। উপায়তো নাই, এতিয়া জোনখুইজতে সোমাওঁ, পইচাটো ক'তোৱে নাপালোঁ, কাম কৰিম বুলি ক'লোঁ আৰু যিটোকত পইচা দিয়া মানুহ নাই, জোনখুইয়ে দিব, আগতো মোক সহায় কৰিছে, জোনখুইৰ পৰাই আহোঁগৈ। অ' খুৰী, একো কাম নাই, পিছতে সিহঁতে একো কৰি খাব নোৱাৰে, মানুহ এটাও নাপায় নহয় আজিকালি, মানুহবোৰ ক'তনো গৈছে, কাৰ ঘৰতো কাম কৰিছে, মানুহ এটা সেই 10 নম্বৰলৈ বিচাৰি গ'লে এটাও নাপালোঁ, সেইবোৰ হাঁচি পুলিবোৰ ডাঙৰে হৈ গৈছে, লগাব লাগিব দেই, মানুহ এটা পালে। অ জোনখুৰী, কি দৰকাৰ দেখিছিলি কচোন বাৰু? তাকে দৰকাৰ মানে মোক পইচা অলপ লাগিছিলে, দিব পাৰিব নি বাৰু? পইচা তেনেকে মোৰ হাতত নাথাকে নহয় আজিকালি, কি কৈছ বাৰু? এনেই নালাগে, মই কি কয় কাম বনকে কৰিলোঁ ইটো সিটো কিবা এটা। অ' তোৰ কাম কৰিব বয়স হোৱা নাই নহয়, এতিয়া মই তোৰ কামত লগাই আৰু কি, মই কামত তোক নলগাওঁ দেই এতিয়া। এই কি ক'ব এতিয়া, কাইলৈ এই কলেজত কি কয় ফৰ্ম ফিল আপ কৰিব লাগে, পইচা লাগে 5,000 টকা, তাকে বোলো বিচাৰি পোৱা নাই, মই বোলো জোন খৰিছ পাই আহোঁগৈ। অ' কলেজত ফৰ্ম ফিল আপ হৈ আছে নেকি? অ' কাইলৈ তাকে লাষ্ট ডেট, মই বোলো এতিয়া পইচা উপায় নাপালোঁ, আপুনি সোনকালে আহিছে তাকে। কাইলৈ লাষ্ট ডেট যদি, তই আজি আহিছ যে মোৰ ওচৰলৈ, তাকে নপঢ়োঁ বুলিয়ে ভাবিছিলোঁ, মায়েও জোৰ দিলে বোলে পঢ় পঢ় বোলে, এনেকে পইচা পাতি মিলাই কৰি আৰু। কেলৈ নপঢ়িবি আকৌ, পঢ়ি থাক, পঢ়িলেহে চাকৰি তাকৰি এটা কৰি পিনি বাপেটো ঢুকালে, এতিয়া সেই মাৰ যদিকে খোৱাবলে চাকৰি এটা লাগিব নহয়, পঢ়ি থাক সেইকাৰণে। তাকে লোকৰনো কিমান কথা শুনিব, কি কয় মোৰ এতিয়া মায়ে কৈছে লোকৰ কথা নুশুনিবি, তাকে মই বোলে কিবা কিবি হেৰি কৰি পইচা মিলাই কৰি দিম, তই তেওঁ জোন খৰি চপা আগে যা, মই কাৰণে আহিলোঁ। সেইটো হ'ব বাৰু, ৰ কেলৈ হেৰি এইবোৰ অসম পুলিচৰ ইমান পোষ্ট ওলাইছিলে, তই নিদিলি নেকি, নদৌৰিলি নেকি? নাই দি থৈছোঁ, তাকে ৰিজাল্ট দিয়া নাই, তাকে আজি দিওঁ কালি দিওঁ হৈ আছে। আৰু এইবোৰ থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ পৰীক্ষা চবতে দি থৈছোঁ, তাকে চবতে দি থৈছোঁ, এইবোৰ দিবি দিবি দি থাকিব লাগে, কেতিয়া লাগি যায় ঠিক নাই নহয়, ভাগ্য কেতিয়াতো নাই কোনো ঠিক নাই, তাকে আমাৰ নিচিনা মানুহ কোনো আৰু ভাগ্যহে। এই দিব ভগৱান ইমান কণা নহয়, দিব তহঁতক ৰ, আৰু তোক বৰ বেছি টান কাম নিদো, তই খালি মোৰ এই হাঁচি পুলিকেইটা এই বাৰীখনত লাইন লাইনকে লগাই দিব লাগে, ৰ তই অকণো চিন্তা নকৰিবি ৰ। এই ওচৰ অসুবিধাবিলাকক পইচা বিচাৰি যাওঁ বোলো, ধাৰলৈকে বিচাৰোঁ, সিহঁতক মানে থাকিলেও নিদিয়ে, আমাৰ নিচিনা মানুহক মানে দিবলৈ দিয়ে, সেই মন নকৰে, কিবা নাই এনেকুৱা নিচিনা কথাবোৰ কয়, আৰু কৈ থাকিবলৈও মোৰ বেয়া লাগে, তাকে এই আজিকালি মানুহৰ হাততনো ক'তনো পইচা থাকে, যিখনহে দাম ভগৱানে জানিব, ইমান কষ্ট কৰি ডাঙৰ হৈছোঁ যদি ভগৱানে একো এটা দিব দিব, তই চিন্তা নকৰিবি, মই বাৰু দিম কিবা এটা যোগাৰ কৰি, 5-10 কুইণ্টেল দি থৈছিলোঁ নহয় পাটৰ বেপাৰীটো, তাৰপৰাই তোক আনি পিনি মই পইচাকেইটা দিম, তই খালি মোক এই হাতী পুলিকেইটা চিজিল গৈ দিবি, মই ৰুই দিম বাৰু, খালি আপুনি শিকাই কৰি দিব, মই বৰ এটা নাজানো এইবিলাক কৰিবলৈ। এই তই অকল ৰুই দিলে হ'ব, মই বাৰু তোক ইমান কষ্ট নিদিওঁ, গাঁত খান্দিবলৈহে ঠগে চৰকে মাতিব লাগিব,
তাকে মই কি কয় যাওঁ গেছিল আপুনি পাক্তা মাৰিব মা মই যাম যাম মই তহঁতৰ ঘৰলৈ যাবই পৰা নাই কি কৈছো যিখনহে কাম মোৰ ঘৰত আৰু মোৰ ল'ৰা যোনটো পালো কি কৈছো তই অ বিছনাখনতে শুয়ে থাকে পেডাল পেলাই পেলাই মোবাইলত ফ্ৰী ফায়াৰ খেলো অ তহঁতৰ নিচিনা ল'ৰাটো পায় আয়ো মই যদি পালোঁ তেনেকুৱা এটা ল'ৰা তহঁতৰ মা কিন্তু বহুত ভাগ্যৱান দেই তই এতিয়া যাগে বোপা মই তোক কিবা এটা যোগাৰ কৰি ঘৰতে দি থৈ দিওঁ তই যা আজিকালি হাতি যিখনহে দাম হব দিয়ক এই পাঁচ টাকা আনিছো আপুনি পিছত লাগিলে বাৰু দিম দেই হব হব আইও বেচা হাতলে বেয়াহে লাগে দেই এইবোৰ ল'ৰা ছোৱালী আমাৰবোৰ সুবিধা ইমান সুবিধা পায়ো যদি কিবা এটা কাম কৰিব পাৰিলে এইবোৰ ল'ৰা ছোৱালী সুবিধা নাই যদিও মানুহৰ ঘৰত কাম কৰি হ'লেও কিবা এটা কৰি খাইছেও হা আমাৰ এইসোপা এইসোপা খাই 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 তই বিছনাখনতে পৰি থাকিব লাগিব সিহঁতৰ ভৱিষ্যতটো কি হ'ব মই একো গম নাপাওঁ দেই এইবোৰ এইবোৰ আমাৰবোৰ ল'ৰা এইবোৰ সিহঁতৰ একো ভৱিষ্যত নাই সেইবোৰ ল'ৰাহে